বন্ধুসকল স্বাগতম জানাইছো। কেনেকুৱা হব আপোনালোকৰ নিশ্চয়কৈ খবৰ ভাল। আৰু বৰ্তমান পূজা গ'ল, চ' পূজা এটা ভিডিঅ' আগতে পাব্লিছ কৰিয়ে থৈছো। তো গতিকে এটা ভিডিঅ' মই আগতে পাব্লিছ কৰি দিছো পূজাৰ, আৰু বৰ্তমান এটা ভিডিঅ' পাব্লিছ কৰিবলৈ গৈ আছো। ভিডিঅ'টো হ'ল দশেৰাৰ। দশেৰা চাবলৈ বৰমাত গ'লোঁ। অলপ বৰমাৰ 100 ফুট ওখ ৰাৱণ, বাপৰে বাপ, বহুত ডাঙৰ ৰাৱণ বনাইছে। চ' ৰাৱণটো চালোঁ কেনেকুৱা লাগে আপোনালোককো দেখাম এতিয়া মোৰ এক্সপিৰিয়েঞ্চ। কিন্তু তাত গৈ এটাই দুখৰ খবৰ কি, মই তাত অলপো কেমেৰা উলিয়াব পৰা নাই ভালকৈ। মোবাইলেদি লৈছোঁ তাত লৈছোঁ, মানে কেমেৰা উলিয়াব পৰা অৱস্থাই নাই, সকলোৱে এই মানে একদম বৃহৎ পৰিৱেশ আৰু। চ' কিন্তু কেমেৰা বহুত ভাল কেমেৰা লৈছোঁ এইবাৰ, Redmi K20। Redmi K20ৰ বাহাদুৰি চাওক। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বাপ রে বাপ, মানুহ কেবল আর কেবল এনজয় করক। বাহ, ওকে। আৰু এইটোৱে হৈছে 100 ফুট ওখ বৰমাৰ ৰাৱণ, যিটোক বৰ্তমান আমি আৰু লাহেকৈ দহনে কৰিম। আৰু এইবিলাক ৰাম, সীতা, লক্ষ্মণ চববিলাক একেলগে আৰু কি থাকে নাজানো। তো বলক একেলগে ৰাৱণ দহন কৰোঁ। বাপ রে বাপ আওয়াজ, ও মাই গড। এনেদৰেই আমি ৰাৱণ বধ কৰিলোঁ, ৰাৱণ দহন কৰিলোঁ। আৰু ভিডিঅ'টো কেনে লাগিল ক'ব, যিহেতু এটা সৰু চেনেল, চ' কিছু কিছু প্ৰচেষ্টা কৰি আছোঁ আপোনালোকৰ মাজলৈ ধুনীয়া ধুনীয়া ভিডিঅ' আগবঢ়াবলৈ। যদি ভিডিঅ'টো ভাল লাগিল লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব সকলোবোৰ কৰি দিব। আৰু হেপী দুৰ্গা পূজা, জয় আই অসম।